Hello everyone, good morning. আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। গুড নিউজ আছে, মোৰ মনটো বহুত বেছি ভাল লাগিছে, বহুত বেছি ফূৰ্তি হেপী মই আৰু মোৰ মিষ্টাৰ। কিয়নো যোৱাকালি ৰাতি 1টা বজাত আমাৰ মেকুৰী পোৱালিটো আকৌ ঘৰত আহিল, মানে বাহিৰত আহি পিনি ৰাতি 1টা বজাত একদম মাতি আছে দৰজা সন্মুখত। তাৰপিছত আমি দৰজা খুলি দিছোঁ। তাৰপিছত সেই ঘৰৰ ভিতৰলৈ আহিছে দেই, আহি সোমাই মানে মোক মানে মিষ্টাৰে কৈছে, অ' শুনিছানে, মুনু আহিল বুলি কৈছে। আৰু তাৰপিছত মই উঠি আহি মানে থিয় হৈছোঁ দৰজা সন্মুখত। সি মানে মোৰ ভৰিখনৰ চাৰিওপিনে 3 পাক ঘূৰি মানে মোৰ ভৰিতে শুই দিছে। মোৰ এনেকুৱা ফিল হৈছে মানে যেনেকৈ মানুহে ভুল কৰিলে ক্ষমা খোজে, মোৰ একে তেনেকুৱা ফিল হৈছে যে সি মোক ক্ষমা খুজিছে। কোনোদিন সি সেনেকৈ ভৰিত ঘূৰি পেলাই মানে শুই নিদিয়ে, সি সেনেকৈ শুই দিছে। আৰু ইমান বেছি ভাল লাগিছে সি অহাৰ কাৰণে, কাৰণ 2 ৰাতি সি নাইকিয়া হৈছিলে। একচুৱেলি সি নাইকিয়া হোৱা নাই, মানে আমাৰ ওচৰৰ বৰ্তাহঁতৰ ঘৰত এজনী ডাঙৰ মেকুৰী আছে, মাইকী মেকুৰী। সেই মেকুৰীজনীৰ লগতে চাগে সি বেলেগ পিনে গৈছিলে অকণমান ওলাই, যাওঁতে চাগে কোনোবা মানুহে ধৰি বান্ধি ৰাখিছিলে, সেইকাৰণেহে আহিব পৰা নাছিলে। আৰু যেতিয়া চাগে মানুহে ভাবিছে ৰাতি 1টা বজাত এৰি দিলেনো ক'ত যাবগৈ, নাযাব বুলি ভাবি এৰি দিছিল চাগে। আৰু সি ৰাতি 1টা বজাত ঘৰত ওলাইছে। সেইটো এতিয়াহে আমাৰ মন ভাল লাগিছে। সেইকাৰণে ৰাতিয়ে জল্দি তাক একদম মাছ দি দিছোঁ আমি, শুকান মাছ যে আনিছিলোঁ বুলি কৈছিলোঁ তাৰ কাৰণে, তো তাক দিছোঁ। সেইকাৰণে মনটো বহুত বেছি ভাল। আমি যে ভাবিছিলোঁ একে নাপাত্তা হৈ গ'ল, গমো পোৱা নাই মৰিল নে জীয়াই আছে। তো মৰা বুলি ভাবিছিলোঁ, কুকুৰ বা ডাঙৰ বুন্দা মেকুৰীয়ে মাৰি পেলাইছে বুলি ভাবিছোঁ, কিন্তু আহিল যে বহুত বেছি মানে ভাল লাগিছে। আমি দুটা একে 2 দিন ধৰি কান্দি আছোঁ, মানে ইমানেই বেছি বেয়া লাগিছিল। তো এতিয়া বহুত বেছি হেপী। তো আজি সাজত কি বনাওঁ মই আপোনালোকৰ সৈতেও শ্বেয়াৰ কৰিম, বলক পাকঘৰলৈ যাওঁ। তাৰপিছত মই বনাব লৈছোঁ, এয়া 4টা বিলাহী লৈছোঁ আৰু এইখিনি টেঙেচি পাত লৈছোঁ। এইখিনি ধুই মেলি ৰেডি কৰি ল'লোঁ আৰু কাটি মেলিও ৰেডি কৰি লওঁ। আৰু লগতে মই বিলাহী আৰু টেঙেচি পাত কিহৰ লগত বনাম সেইটো দেখাই দিওঁ। এয়া দেখিছেনে, শুকান মিছা মাছ, ঘৰুৱা মিছা মাছ হয় এইটো। কালি জাগিৰোড বজাৰৰ পৰা শুকান মাছৰ বজাৰৰ পৰা কিনি আনিছিলে, জাগিৰোডৰ বজাৰৰ পৰা কিনি আনিছিলে। তো 160 টকা লৈছে, 1 পোৱা আছে। তো শুকান মিছা মাছৰ লগত মই বনাম বিলাহী আৰু টেঙেচি পাত। বলক কেনেকৈ বনাওঁ আপোনালোকৰ হয়তো ৰেচিপিটো শ্বেয়াৰ কৰিম। এতিয়া এইখিনি মই কাটি মেলি ৰেডি কৰি লওঁ, আৰু ইফালে যিমানখিনি শুকান মাছ মই বনাম সিমানখিনি কেৰি বেগটোৰ পৰা উলিয়াই অকণমান গৰম পানীত ধুই ল'ম। এইপিনে এয়া দেখিছেনে জিলমিল শাক, এই জিলমিল শাক দুমুঠাও শুকান মাছৰ লগতে জাগিৰোডৰ পৰাই কিনি আনিছিলে। তো এতিয়া আজি চব মানে শুকান মাছৰে হ'ব আৰু, মানে এই জিলমিল শাকৰ লগতো মই শুকান মাছ বনাম, আৰু বিলাহী আৰু টেঙেচি পাতৰ লগতো শুকান মাছ বনাম। তো 2বিধ ৰেচিপি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক কেনেকৈ বনাওঁ, আৰু আপোনালোকে কেনেকৈ বনায় কমেণ্ট কৰিব। এয়া দেখিছে নহয়, এতিয়া মই বিলাহীখিনি আৰু টেঙেচি পাতখিনি একেলগে নহৰু দি পিনি ভাজি আছোঁ। অলম'ষ্ট ভাজি হৈছে আৰু পানী দিম। আৰু তাতকৈ আগতেই মই বিলাহী আৰু টেঙেচি পাত ভাজা আগতেই মানে মই মিছা মাছখিনি পিঁয়াজ আৰু জলকীয়া দি ভাজি পিনে সিটো চাইডে নমাই থৈছোঁ। দেখিছে নহয়, বাচনটোত নমাই থৈছোঁ। আৰু সেইখিনি ভিডিঅ' কৰিবলৈ থাকি গ'ল। একচুৱেলি ভিডিঅ' কৰিছিলোঁ, কিন্তু কাৰেণ্টটো গুচি যোৱাৰ কাৰণে ভিডিঅ'ই নহ'ল, মানে গমেই নাপালোঁ মই নহ'ল বুলি। এতিয়া মানে ভিডিঅ'টো এডিট কৰোঁতেহে গম পাইছোঁ। এয়া হৈ গ'ল যে ভাজা, সেইকাৰণে এতিয়া গৰম পানী দি দিছোঁ বাতিটোৱে। এতিয়া পানী দি হ'ল নহয়, এতিয়া মই ঢাকোন লগাই দিওঁ। তাৰপিছত যেতিয়া উতলিবলৈ ল'ব, তেতিয়া সেই একেলগে মিছা মাছখিনি ভাজি লৈছোঁ। আধা মানে ইয়াত টেঙেচি পাত আৰু বিলাহীৰ লগত দিম, আৰু আধা জিলমিল শাকৰ লগত দিম। সেই একেলগে ভাজি লৈছোঁ। আৰু ইয়াত দেখিছেনে গৰম পানী দিয়াৰ কাৰণে পটককৈ উতলিবলৈ ল'লে। আৰু এতিয়া মিছা মাছ আধা দি দিওঁ। আৰু বিলাহী আৰু টেঙেচি পাত যে মই মানে এই আধা মিছা মাছ দি দিছোঁ। আৰু বিলাহী আৰু টেঙেচি পাত যে মই মানে নহৰু দি বনাইছোঁ দেই। নহৰু দি বনালে মানে বিৰাট বেছি টেষ্টি হয়। আৰু যেতিয়া মই শুকান মাছখিনি ভাজিছিলোঁ, তেতিয়া কিন্তু পিঁয়াজ আৰু জলকীয়া দি ভাজি লৈছোঁ আৰু তেলতে। তো এয়া আধা আছে নহয়, সেই আধাখিনি মানে জিলমিল শাকৰ লগত দিম, আৰু আধাখিনি এয়া বিলাহীৰ লগত দি দিলোঁ। এতিয়া আকৌ ঢাকোন লগাই দিওঁ, অলপ পিছত অকণমান যেতিয়া পানীটো কমি যাব নমাই দিম। এয়া চাওকচোন, এয়া চাওক মোৰ শুকান মিছা মাছ, টেঙেচি পাত আৰু বিলাহী জোল হৈ গ'ল ৰেডি। আৰু এইপিনে শাক ভাজিবলৈ তেলত নহৰু আৰু জলকীয়া দিছোঁ। আৰু আপোনালোকে এটা কথা মন কৰিব, শাক ভাজিলে আপোনালোকে পিঁয়াজ দিয়ে নে নহৰু দিয়ে বাৰু। নহৰু দিলে শাক ভাজি কিন্তু বহুত বেছি টেষ্টি হয়। খাই চাবচোন এবাৰ, যদিহে নহৰু দি নাখায়, পিঁয়াজ দি খায়। এতিয়া নহৰুখিনি অলপ ৰঙচুৱা হ'ল, তো শাকখিনি দি দিওঁ।
এতিয়া হালধি আৰু নিমখ দি দিওঁ শাকখিনিও এতিয়া খাব পৰাকৈ ভাজি ল'লোঁ তো যিহেতু মাছখিনি আগতে ভাজাই হৈছিলে গতিকে মাছকেইটা মিক্স কৰি দিছোঁ দি অকণমান সময় ভাজিম এইপিনে হৈ গ'ল মোৰ শাক আৰু শুকান মিছা মাছৰ ভাজি অকণমান মাছকেইটা দিয়াৰ পিছত শাকখিনি আৰু মাছখিনি যাতে ধুনীয়াকৈ মিলি যায় তাৰ কাৰণে অকণমান পানী দিছিলোঁ এতিয়া পানীখিনি শুহি গ'ল আৰু এতিয়া গেছটো অফ কৰি দিলোঁ মোৰ শাক আৰু মিছা মাছৰ মিক্স ভাজি হৈ গ'ল আপোনালোকেও এনেধৰণে খাই পোৱা নাই যদি খাই চাবচোন বহুত বেছি টেষ্টি হয় আৰু এইপিনে এয়া বনাই আছোঁ দাইল আৰু ঔটেঙা দাইল আৰু ঔটেঙা একেলগে এয়া বইল কৰি লৈছিলোঁ ঔটেঙাকেইডোখৰ তথাপিও গোটা গুটিয়ে হৈ আছে দাইল আৰু ঔটেঙা বনাই আছোঁ এয়া ঔটেঙা কাৰেণ্ট নাই যে সেইটো কাৰণে মানে এন্ধাৰ হৈছে ভিডিঅ'টো এয়া ঔটেঙাখিনি অকণমান ভাঙি দিওঁ এতিয়া তেতিয়া দাইলৰ লগত টেঙা সোৱাদটো আহি যাব গোটা গুটি হৈ আছে ঔটেঙাকেইটা ভাঙি দিওঁ অকণমান তাৰপিছত নমাবলৈ হৈ যাব আৰু বইল কৰা ঔটেঙা আৰু দাইলখিনি বইল কৰিছিলোঁ যিহেতু গতিকে বেছি উতলিবলৈ নিদিলেও হ'ব অকণমান ভাঙি আৰু নমাই দিওঁ এইপিনে এয়া এইখিনি পদুনা পাত জলকীয়া নহৰু আৰু নেমু দি পেলাই চাটনি বনাম বুলি হৈছে এতিয়া এয়া মোৰ নেমু জলকীয়া নহৰু আৰু পদিনা চাটনি হৈ গ'ল তো বাছ আজি ভিডিঅ'টো ইমানখিনি আছিল কেনেকুৱা পালে ভিডিঅ'টো জনাব আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নতুন এটি ৰাতিপুৱাৰ সৈতে নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ